নমস্কাৰ বন্ধুসকল, আজি আমি ঋণ মুক্তিৰ উপায়সমূহৰ বিষয়ে আলোচনা কৰিম। আমাৰ পৃথিৱীত যিমান সংখ্যক মানুহ আছে তাৰ প্ৰায়সংখ্যক মানুহেই ঋণ তথা ধাৰত গোটেই জীৱন নতুবা অৰ্ধেক জীৱন ডুব গৈ থাকে। ইয়াৰ মুখ্য কাৰণ হ'ল মংগল গ্ৰহ। আমাৰ ৰাশি চক্ৰত যদি মংগল গ্ৰহ দুৰ্বল হয় অৰ্থাৎ নিস্বস্থ হয় নতুবা মৃত অৱস্থাত থাকে, কোনো অশুভ গ্ৰহে দৃষ্টি দিয়ে নতুবা অশুভ স্থানত থাকিলে আমি ধাৰৰ বোজা গোটেই জীৱন বহন কৰিব লগা হয়। কিন্তু ইয়াৰ উপায়ো জ্যোতিষশাস্ত্ৰত আছে। সমস্যা থাকিলে সমাধানো থাকে। জ্যোতিষশাস্ত্ৰত ঋণৰ পৰা মুক্তিৰ বহুতকেইটা উপায় আছে। তাৰ ভিতৰত আমি পাঁচটা উপায় আজি আলোচনা কৰিম। ইয়াৰ ভিতৰত আপুনি এটা উপায় পালন কৰিলেও ঋণৰ পৰা লাহে লাহে মুক্তি লাভ কৰিব পাৰিব। আহকচোন আমি ঋণৰ পৰা মুক্তিৰ উপায়সমূহ জানি লওঁ। প্ৰথমতে প্ৰত্যেক মংগলবাৰে শিৱ মন্দিৰত গৈ শিৱলিংগত মচুৰৰ দালি ঢালি দিব, তাৰপিছত মন্ত্ৰপাঠ কৰিব, ওম ঋণ মুক্তেশ্বৰ মহাদেৱাই নম, এনেকৈ সাতবাৰ কৰিব প্ৰত্যেক মংগলবাৰে। ঋণমোচক মংগল স্তোত্ৰ পাঠ কৰিব পাৰে। শুক্লপক্ষৰ প্ৰথম মংগলবাৰৰ পৰা এইটো আৰম্ভ কৰিব লাগিব। তৃতীয়তে সোমবাৰে এখন ৰুমালত পাঁচটা গোলাপ ফুল, এটা ৰূপৰ পাত, অলপ চাউল, অলপ গুড় ল'ব। ইয়াৰ পিছত বিষ্ণু লক্ষ্মী মন্দিৰত গৈ মূৰ্তিৰ আগত ৰুমালখন ৰাখিব, বস্তুখিনি হাতত লৈ একৈছবাৰ গায়ত্ৰী মন্ত্ৰ পাঠ কৰি এটা এটাকৈ ৰুমালত ঢালি দিব। তাৰপিছত বস্তুখিনি একলগ কৰি ক'ব, মোৰ সমস্যাবিলাক দূৰ হৈ যাওক তথা মোৰ ঋণবিলাক নোহোৱা হওক, এনেকৈ সাতটা সোমবাৰত কৰিব, ধাৰ সোনকালে কমি যাব। চতুৰ্থতে প্ৰথমতে পাঁচটা গোলাপ ফুল লৈ, ইয়াৰ পিছত ডেৰ মিটাৰ বগা কাপোৰ লৈ নিজৰ আগত ৰাখিব। এই পাঁচটা গোলাপ ফুল তাত একৈছবাৰ গায়ত্ৰী মন্ত্ৰ পাঠ কৰি বান্ধি দিব, পিছত নিজে গৈ সেইখিনি পানীত উটুৱাই দিব। ভগৱানে ইচ্ছা কৰিলে সোনকালে আপুনি ঋণৰ পৰা মুক্তি লাভ কৰিব পাৰিব। পঞ্চমতে ঋণৰ পৰা মুক্তিৰ বাবে গজেন্দ্ৰমুখ্য স্তোত্ৰ প্ৰতিদিন সূৰ্যোদয়ৰ আগত পাঠ কৰিব লাগিব। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু এজন ব্যক্তিলৈ হ'লেও আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।